হয় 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 গুড মৰ্ণিং গুড মৰ্ণিং হ'ব কোনো কথা নাই ন' প্ৰব্লেম হয় হয় গুড মৰ্ণিং মেণ্ডি আপোনালোকলৈ বুলি মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল ধন্যবাদ হয় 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 তো একচুৱেলি মই ক'ব বিচাৰোঁ যে যদি এই যিবোৰ আতচবাদী হয় দেৱালীত তাৰ পৰা আমাৰ এনিমেলছৰ ক্ষেত্ৰত ডাইৰেক্টলি বহুত ধৰণৰ প্ৰভাৱ পৰে মানে মই প্ৰথমতে ক'ব বিচাৰোঁ ৰিগাৰ্ডছ টু দি লাৰ্জ এনিমেলছ অৰ ইনক্লুডিং পেটছ যিবোৰ জন্তু আমাৰ ষ্ট্ৰে এনিমেলছ ৰাস্তাই পথে ঘূৰি ফুৰে ফলত কি হয় আতচবাদীৰ ফলত তেওঁলোকে খুবেই ভয় খায় তেওঁলোকে এটা ছেফ প্লেচ বিচাৰি ৰাস্তাৰ পৰা ইফালৰ পৰা সিফালে দৌৰিব বিচাৰে দৌৰাৰ ফলত কি হয় আমাৰ যিবোৰ পথত চলি থকা যান বাহন থাকে বা বাইকাৰ্ছ থাকে তেওঁলোকৰ সন্মুখী হ'ব পাৰে হোৱাৰ ফলত নানানটা ধৰণৰ এক্সিডেণ্ট হয় যান বাহনৰ ক্ষতিসাধন হ'ব ফলত এনিমেলছৰো ইনজিয়ৰ্ড হ'ব এণ্ড লিডিংছ টু দি ডেথ আৰু বিশেষকৈ মই বাইকাৰ্ছবিলাকক ক'ব বিচাৰোঁ যে যিহেতু তেওঁলোকে এটা স্পীডত ৰাস্তাত গৈ থাকে আৰু যেতিয়া আতচবাদী এক্সেচিভলি হয় বা বম ফুটায় তেতিয়া কি হয় বিশেষৰূপে এনিমেলছবিলাক বা ষ্ট্ৰে এনিমেলছ ইনক্লুডিং ডগছ তেওঁলোকে ছেফ প্লেচ বিচাৰি ৰাস্তাৰ ইপাৰৰ পৰা সিপাৰ যেতিয়া দৌৰে আল্টিমেটলি তেওঁলোকে বাইকাৰ্ছৰ লগত খুন্দা খোৱাৰ ফলত এপাৰ্ট ফ্ৰম ডেমেজিং দ্য বাইকছ লগতে আৰোহীজনৰ বিশেষৰূপে ক্ষতিসাধন হয় আৰু এক্সিডেণ্ট হয় ইনজিয়ৰ্ড হয় লিডিংছ টু ডেথ সেইধৰণে বাইকাৰ্ছৰ বহুত ধৰণৰ অসুবিধা হ'ব পাৰে এই ফটকা ফুটোৱাৰ নামত আমাৰ হিউমেন লছ হয় এনিমেলছৰতো লগতে হিউমেনো বহুত ধৰণৰ ক্ষতিসাধন হয় এইটো আৰু দ্বিতীয়তে যিবিলাক এনিমেলছ আমি হাউচ হল্ডিঙত ৰাখোঁ ঘৰত ৰাখোঁ ধৰি লওক প্ৰডাক্টিভ পাৰ্পাছতে হওক বা পেট এনিমেলছেই হওক সেইবিলাকৰ ক্ষেত্ৰত কি হয় যেতিয়া অতিমাত্ৰা বম ফুটায় বা তেওঁলোকৰ আৱাজ হয় তেতিয়া কি হয় লিডছ টু যিবোৰ প্ৰেগনেঞ্চি থাকে এনিমেলছ সেইবিলাকৰ ষ্টিল বাৰ্থ হ'ব পাৰে ইমমেচিয়'ৰ ডেথ হ'ব পাৰে ইমমেচিয়'ৰ ডেলিভাৰী হ'ব পাৰে আৰু প্ৰডাকশ্যনৰ যিবোৰ এনিমেলছ থাকে দে গ' ফৰ ৰিডাকশ্যন অফ দ্য মিল্ক চ' কি হয় আল্টিমেটলি ইকনমিক লছ তো সেইকাৰণে সেইটো ক্ষেত্ৰত ইকনমিক লছ ইন চেন্স অফ হেভি হয় আৰু যিবোৰ কুকুৰ আমাৰ পেট এনিমেল ঘৰত পোহে তেওঁলোকে খুবেই ভয় খায় ডিউ টু এংজাইটি তেতিয়া তেওঁলোকে এটা কিছুমান পাৰ্ট বিচাৰি লুকাবলৈ বিচাৰে ফলত আল্টিমেটলি ইফ ড'জ আৰ প্ৰেগনেণ্ট দ্য লিডিং টু দি ষ্টিল বাৰ্ডছ ত' সেইফালৰ পৰা আমাৰ লাৰ্জ এনিমেলেই হওক পেট এনিমেলেই হওক বহুত ধৰণৰ ক্ষতিসাধন হয় এণ্ড আল্টিমেটলি ইকনমিক লছ টু দি দ্য পাৰ্চনছ হু বিলংছ টু দ'জ এনিমেলছ সেইটো হ'ল কি লাৰ্জ এনিমেলৰ ক্ষেত্ৰত আৰু যদি মই ক'ব বিচাৰোঁ আপোনালোকক আকৌ সৰু পল্ট্ৰি ইনক্লুডছ ৱাইল্ড বাৰ্ডছ এজ ৱেল এজ ডমেষ্টিকেটেড বাৰ্ডছ এইটো ৱাইল্ড বাৰ্ডছ মানে কি হয় যিবোৰ চৰাই চিৰিকটি ৰাতি আমাৰ ঘৰৰ ওচৰে পাঁজৰে গছবিলাক থাকে তাতে তেওঁলোকে কিছুমান নেষ্ট বনায় বা বাঁহ বনায় ৰাতিটো তাতে থাকে প্লাছ তেওঁলোকে কিছুমান কণী পাৰে ফৰ হেচিং ফৰ নেক্সট জেনেৰেশ্যনৰ কাৰণে আৰু প্লাছ কেতিয়াবা কি হয় তেওঁলোকে যেতিয়া আতচবাজি খুব বেছি হয় তেতিয়া সেই চৰাইবিলাকে ৰাতি ভয়তে তাৰপৰা উৰি গুচি যায় দূৰলৈ ফলত কিয় দে ডু নট ৰিটাৰ্ণছ বেক ইন দ্য নেক্সট মৰ্ণিং পাৰ্মানেণ্টলি তেওঁলোকে গুচি যোৱাৰ ফলত যিখিনি কণী পাৰিছিলে নেষ্টত সেই কণীবিলাক কি হয় আল্টিমেটলি হেচিং নোহোৱাৰ ফলত সেই এটা লছ হৈ যায়গৈ প্লাছ যিবিলাক পোৱালি দিছিলে সেই পোৱালিবিলাকে যিহেতু ডিভইড অফ ফুডছ সেই যেতিয়া মাক বাপেকে যেতিয়া উৰি গুচি যায় যেতিয়া ফুড দিব নোৱাৰে
পোৱালিবিলাকক তেতিয়া আল্টিমেটলি লিডিংছ টু ডেথ তা আল্টিমেটলি কি হয় আমাৰ যিটো ইক'ছিষ্টেমছ ইন বিটুইন হিউমেনছ বাৰ্ডছ এনিমেলছ এণ্ড দ্য জাংগলছ এই ইক'ছিষ্টেমৰ ওপৰত বহুত ধৰণৰ এফেক্ট এটা আহে তো সেইটো ক্ষেত্ৰত সেইটো হ'লগৈ ৱাইল্ড বাৰ্ডছৰ ক্ষেত্ৰত মই কৈ আছোঁ আৰু যদি ইন কেছ অফ ডমেষ্টিকেটেড বাৰ্ডছ আমি যদি সেইটো ফালতো ক'ব বিচাৰোঁ ছাপ'জ চামবডি ৰিয়াৰ চাম অফ দ্য বাৰ্ডছ এজ এ বেকয়াৰ্ডছ অৰ কমাৰ্চিয়েলৰ ক্ষেত্ৰত ছাপ'জ ইফ উই টক এবাউট দ্য লেয়িংছ যেতিয়া আমি কণী প্ৰডাকশ্যনৰ কাৰণে আমি যেতিয়া কুকুৰা পুহোঁ বা হাঁহ পুহোঁ অতিমাত্ৰা যেতিয়া এই আতচবাদী হয় বা ডিউৰিং দ্য দিৱালিজ ডাইৰেক্টলি এফেক্ট টু দি প্ৰডাক্টিভনেছত থাকি যায় তেতিয়া কি হয় পাৰ্চেণ্টেজ অফ এগ প্ৰডাকশ্যন ইজ বিং ৰিডিউচড আৰু এই ৰিডাকশ্যনটো প্ৰায় 3 দিনৰ পৰা 7 দিনলৈকে চলে ত' আল্টিমেটলি ইট ইজ এ গ্ৰেট ইকনমিক লছ সেইটো এটা হ'লগৈ কি ডমেষ্টিকেটেড বাৰ্ডছৰ ওপৰত আৰু যদিহে আমি কওক হয় হ'ব ভাল ভাল ধন্যবাদ অঁ অঁ হ'ব হয় হ'ব ঠিক আছে হ'ব হ'ব থেংক ইউ হয় হ'ব থেংক ইউ অঁ হ'ব